নমস্কাৰ ভালনে সকলোৰে আজি মই লৈ আহিছো কচু আৰু আলুৰ সম্পূৰ্ণ এখন নিৰামিষ ব্যঞ্জন আহকচোন আমি একেলগে ৰান্ধো এয়া মই লৈছো আধা কেজি কণী কচু আমাৰ ইয়াত মুখী কচু বুলিও কয় আৰু লগতে দুটা আলু কচুৰ দাগ নালাগিবলৈ এয়া মই হাতত অকণমান মিঠাতেল সানি লৈছো আৰু লগতে মোৰ কটাৰীখনতো অকণমান মিঠাতেল সানি লৈছো এতিয়া মই আলু আৰু কচুৰ বাকলিখিনি গুচাই লম এয়া মই ভালকৈ কেৰাহীখন গৰম হ'বলৈ দিছো কেৰাহীখন গৰম হ'লে মই ইয়াত অকণমান মিঠাতেল দি দিছো গেছৰ ফ্লেমটো কম কৰি এতিয়া মই খন্তি এখনেৰে তেলখিনি কেৰাহীখনৰ চাৰিওফালে ভালকৈ লগাই লম যাতে আলু কচুবিলাক ইয়াত লাগি নধৰে এতিয়া মই কাটি ধুই থোৱা আলু আৰু কচুখিনি তেলত দি দিম এয়া মই নিমখ দি দিছো অকণমান আৰু অকণমান হালধি দি ভালকৈ কচুখিনি ৰঙা হোৱালৈকে ঢাকি ঢাকি ভাজি থাকিম আলু আৰু কচুখিনি ভাজি হোৱালৈকে মই এটা বাটিত অলপ মছলা মিক্স কৰি লম এয়া মই জিৰাৰ গুৰি লৈছো সামান্য ধনিয়াৰ গুৰি অকণমান হালধি ভাজোতে মই আগতে দিছিলো আৰু অকণমান জলকীয়াৰ গুৰি এতিয়া মই ইয়াত অকণমান পানী ঢালি গোটেই মছলাখিনি ভালকৈ মিক্স কৰি লম মই এবাৰ চাই ললো আলু কচুখিনি ভজা হৈছে নে নাই আৰু অকণমান ভাজিব লাগিব গতিকে মই আকৌ এবাৰ ঢাকি দিছো এইবাৰ চাওক আলু আৰু কচুখিনি ৰঙাকৈ ভজা হৈ গৈছে এইখিনি মই এতিয়া উলিয়াই থম এয়া মই আকৌ অকণমান মিঠাতেল দি লৈছো কেৰাহীত এতিয়া মই গেছৰ ফ্লেমটো কম কৰি ইয়াত গোটা ইলাচি কেইটামান লং দুটুকুৰা ডালচেনি আৰু দুটা শুকান জলকীয়া চিঙি লৈ ইয়াত দি দিছো মই দুখিলা তেজপাত চিঙি লৈ দিছো কেইটামান গোটা জিৰা আৰু ৰুকি লোৱা আদাৰ কেঁচা গোন্ধ যোৱালৈকে মই লাহে লাহে আদাখিনি ভাজি লম এয়া চাওক আদাখিনিও ভজা ভজা হৈ গৈছে আৰু আদাৰ কেঁচা গোন্ধটোও নাই এতিয়া মই ইয়াত এটা ৰুকি লোৱা বিলাহী দি দিম তৰকাৰীৰ আন্দাজ মতে নিমখ দিম আৰু অকণমান চেনি ছটিয়াই দিম একেবাৰে অকণমান এইখিনিও মই ভালকৈ লৰাই ল'ম বিলাহীখিনি ভজা হোৱালৈকে এয়া চাওক বিলাহীখিনিও ভজা ভজা হৈ গৈছে এতিয়া মই বাটিত বনাই থোৱা মছলাৰ মিক্সখিনি ইয়াত ঢালি দিম মছলাখিনিও মই কম ফ্লেমত তেল এৰি যোৱালৈকে লাহে লাহে ভাজি লম এয়া চাওক মছলাখিনিও ভজা হৈ গৈছে এতিয়া মই ইয়াত ভাজি থোৱা আলু আৰু কচুখিনি ঢালি দিম এই সময়তে মই কেইটামান কেঁচা জলকীয়া কাটি দি দিম আৰু ভালকৈ মিক্স কৰি এতিয়া মই ইয়াত দিম গৰম পানী দিলে তৰকাৰীৰ সোৱাদ ভাল হয় গতিকে মই গৰম পানীয়ে ব্যৱহাৰ কৰিবলৈ চেষ্টা কৰোঁ খুব বেছি পানী নিদিওঁ একদম
বহুত বেছি পাতলীয়াকৈ জোলকণ নকৰোঁ, অকণমান থুপথুপীয়া কৰিম, সেইকাৰণে অকণমান পানী দিয়েই ঢাকি দিছোঁ মই উতলিবলৈ। এয়া চাওক, পানীও কমি আহিছে আৰু এতিয়া আমি চাম কচু সিজিলে নে নাই। এয়া কচু সিজি গৈছে, তৰকাৰী হৈ গ'ল। এতিয়া ইয়াত মই এচামুচ ওপৰৰ পৰা ঘিউ ঢালি দিম আৰু লগে লগে গেছৰ ফ্লেমটো অফ কৰি ঢাকি দিম। এয়া ৰেডি হৈ গ'ল আমাৰ আজিৰ সম্পূৰ্ণ নিৰামিষ আলু কচুৰ তৰকাৰী। আপোনালোকে ৰান্ধি খাব আৰু কেনে লাগিল মোক জনাবলৈ নাপাহৰিব। ধন্যবাদ।